नमस्कार, स्वागत जानाइछो आपोनालोकक मोर यूट्यूब चेनेलटोलै। आरो आजि आरम्भ करिबलै लैछो एटा अलग बेलेग धरणर भिडिओ। बहुदिन एकेलेठारिया सिलाई भिडिओ दियार पाछत आजि भाबिलो एटा ब्लग टाइप भिडिओ पुनर बनाओ। आरो बहुदिन जेहेतु आपोनालोकर माजले अहा नाय, तेन्ते भाबिलो आजि आपोनालोकर माजले लपमान आहु। हे आजिर दिनटोर केटामान काम ए भिडिओटोत आपोनालोकलै लै आहिछो। गुटे सम्पूर्ण दिनटो मय देखाब परा नाय ভিডিও কৰিবলে নহয়, গতিকে দিনটো কেইটামান কাম লৈ আহিছোঁ যিকেইটা হয়তো আপোনালোকৰ কামত আহিব পাৰে। তাৰে এটা হ'ল মই আজি ঘৰতে থ্ৰেডিং কৰিম আৰু কেনেকৈ কৰোঁ আপোনালোকক দেখুৱাম। আৰু এটা কাম হ'ল ভোট জলকীয়া অলপ আছিলে, গৰমত একেবাৰে নিমিলা কথা, তথাপিও জলকীয়াখিনি যাতে আঠালি নহয় আৰু সংৰক্ষণৰ কাৰণে মই ভাবিলোঁ আচাৰ কৰি থওঁ। সেইকাৰণে সেইটো কথাও আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। এতিয়া মই সেইখিনি ৰ'দত দি থৈছোঁ, অলপ পাছতে মই সেইখিনি বনাম। কেনেকৈ বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, দেখুৱাম, ভিডিঅ'টো চাই থাকিব। তাৰ আগতে মই অকণমান ইটোক এতিয়া আমেতা কাটি লৈছোঁ, সেইখিনি খুৱাই মেলি লওঁ আৰু ইয়াৰ থ্ৰেডিং কৰিম ঘৰতে। মই দেখুৱাম আপোনালোকক, ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেন্তে ব'লক আজি আৰম্ভ কৰোঁ ভিডিঅ'টো। লৰাই চাই আছে মোবাইল আৰু মই আম অকণমান কাটি লৈছোঁ তাক খোৱাবলৈ। তেন্তে এইখিনি মই ইয়াক খুৱাই লওঁ আৰু ব্লগটো চাই থাকিব আজি দিনটো। ল'ৰাক খোৱাবলৈ লোৱা মানে মোৰ এখন যুদ্ধত নমাৰ দৰেই কি হয়, কাৰণ তাক খোৱাবলৈ বহুত কষ্ট। যিয়েই খোৱাবলৈ নানো কিয় সি কিবা বেলেগ এটা বিচাৰে। এতিয়া মই আমাক খোৱাবলৈ আনিলোঁ, সি বেলেগ ফালে গুচি গৈছে আৰু কিবা এটা বেলেগ বিচাৰিছে। এনেইতো মোবাইলেই বিচাৰে সাধাৰণতে, এইটোতো বহুত ডাঙৰ প্ৰব্লেম হৈ গৈছে মানে আমাৰ ঘৰত। খোৱা বস্তু আনিলেই সি মোবাইল বিচাৰে আৰু এতিয়া বেলেগ এটা বিচাৰিছে, এইখিনি আখৰখিনি বিচাৰিছে। এনেকৈ এনেকুৱা বস্তু বিচাৰিলে মই বেয়া নাপাওঁ বাৰু, ভালেই লাগে। কিন্তু বেছি সময় নেখেলে, সব দলিয়াই পেলাই দিয়ে। এতিয়া এইখিনি লৈছেগৈ, অলপ খেলিব, মই খুৱাই লওঁ। আপোনালোকৰো যদি এনেকুৱা অকণমানি ল'ৰা আছে বা ল'ৰা ছোৱালী আছে, এনেকুৱা কৰেনে বাৰু আৰু কেনেকৈ কি কৰে খোৱাব সময়ত মোক জনাবচোন প্লিজ। মোৰ মানে বহুত দিগদাৰ আৰু ইয়াক খোৱাবলৈ, স্বাস্থ্যটো দেখিছেই, একোতে ৰাপ নাই, খোৱা বহুত কষ্ট কৰিব লাগে। তেন্তে মই এইখিনি খুৱাওঁ আৰু যুজি যুজি। আপোনালোকে বাৰু বৰ পাইছে নেকি, এইখিনি মই ইয়াক খুৱাই লওঁ, তাৰপাছতে ই শুব, মই ইয়াক খুৱাই ল'ম আৰু মোৰ কাম। এতিয়া ল'ৰা শুলে আৰু মই কৰিবলৈ লৈছোঁ চেলাউৰিযোৰ থ্ৰেডিং। আপোনালোকে বাৰু লকডাউনৰ সময়খিনিত কেনেকৈ কি কৰিছে জনাবচোন। মই এনেকৈ ঘৰতে মিলাই কৰি থৈছোঁ আৰু প্ৰথমতে চেলাউৰিযোৰ থ্ৰেডিং কৰিবলৈ মই কটন অলপমানেৰে পাউডাৰ লগাই লৈছোঁ, যিহেতু বহুত গৰম, মোৰ অইলি স্কিন হয় গৰমৰ দিনতহে, বিশেষকৈ একেবাৰে গৰমত ঘামি থাকোঁ। গতিকে পাউডাৰ দি মই এইখিনি অকণমান শুকান কৰি লৈছোঁ, তেতিয়া কৰিবলৈ ভাল হয়। আৰু মই যিহেতু সূতাৰে কৰিব নাজানো, মই টুইজাৰডাল লওঁ, টুইজাৰে মই উঘালি দিম। বহুত ভাল নহয় তথাপি শ্বেপটো ধুনীয়াকৈ ওলাই যায় আৰু বহুত চাফা লাগে। তথাপি সূতাৰে কৰা নিচিনাকৈ একেবাৰে একদম মিহি মিহিবোৰ নাযায়, তথাপিও এতিয়া আপোনালোকে মোৰ কেমেৰাটোত ধৰিব পাৰিছেনে নাজানো, যিহেতু মই মোবাইলতে ভিডিঅ' কৰোঁ আৰু আপোনালোকে ধৰিব পাৰিছে নাই নাজানো, কিন্তু মোৰ বহুতখিনি ওলাই আছে আৰু একেবাৰে গৰমত কিবা লাগিছে দেখিবলৈ। সেইকাৰণে ভাবিলোঁ আজি কৰিয়ে দিওঁ, নিজেই মুখখন চাই অকণমান ভাল লাগিব। এতিয়া মই এইখিনি এনেকৈ দেখিছেনে বাৰু, এইখিনি আহিছে, উঘালি দিম। প্ৰথমতে কৰোঁতে অলপ দুখ পায়, মই যিহেতু মাজে মাজে কৰিয়ে থাকোঁ গতিকে ইমান বিষটো অনুভৱ নহয়, তথাপিও অলপ বিষায়। আৰু আপোনালোকে এনেদৰে কৰেনে মোক জনাবচোন। মই এতিয়া এনেকৈ গোটেইখিনি মিলাই ল'ম।
থ্রেডিং করা হয়ে গেল আপনাদের ধরব পারিছে নাই জানাবছুন মোর কিন্তু বহুতখিনি সাফা হল আর মুকলি লাগিছে নিজরে এতিয়া আহিছো ভোট জলকিয়াখিনি কাটিবলে ভোট জলকিয়াখিনি কটার আগতে মই এনেকে জলকিয়াখিনি উপরত একদম পুরা উতলি থাকা পানি ঢালি দিছিলো আর উতলা পানিত দুই মিনিট মানে রাখি জলকিয়াখিনি এদরে চেকনির সহায়ত এটা খরাহিলে টুকি পেলাম আর এখানে রোদত শুকাবলে দিম এখানে মই করলো ইতিমধ্যে কিন্তু ভিডিওটি করে থাকি আপনার কারণে ইয়া এখানে মই এনেদরে টুকি রোদত দিম ভালদরে শুকার পাছতে জলকিয়াখিনি কাটিম এখানে এটা রোদত দিছো ভাল রোদ হলে দুঘণ্টা মানতে হয়ে যায় মোর আজি বহুত শুকা রোদ গতি দুঘণ্টা মানতে এখানে ধুনিয়াকে শুকালে আর এটা মই এইখানে কাটিবলে লৈছো এইখানে জলকিয়াখিনি দেখিছেনে রোদর পৰা অনার পাছত একদম পুরা লেরেলি গৈছে রোদত ধুনিয়াকে পানিখিনি শুকাই গল এতিয়ালৈকে কিন্তু মই জলকিয়ার ঠাড়িবোৰ ছিঙি দিয়া নাই যেহেতু ঠাড়িটো থাকিলে জলকিয়াখিনি কাটিবলে সুবিধা হয় আর ভূত জলকিয়া কাটিবলে মানে কিমান সাবধান হব লাগিব সেটো জানেই গতি গরম তাতে মই চুৰি পাতৰ সহায়ৰে জলকিয়াখিনি কাটিম তাৰ গতে মই পুরা হাতত মোজাজা পিন্ধি লৈছো এয়া মই রেডি হলো এতিয়া সাবধানে জলকিয়াখিনি কাটিম এখন প্লেটত ছুরিখনের সহায়ত জলকিয়াখিনি টুকুরা টুকুরকে কাটিলাম এটা জলকিয়ার চারি পাঁচ পিসমান করিম আর তেনেকে গুটিখিনি কাটি লওয়ার পাছতহে মই বয়ামত ভরাম আচার করিম একেবারে সহজ কিন্তু কাটিবলে একদম বহুত কষ্ট কষ্টনো কি বহুত সাবধান হব লাগে যেহেতু অকণমান গুটি এটাও গাত লাগিলে এই গরমত কি হব পারে সেয়া ভাবিলেও ভয় লাগে গতি এতিয়া মই এইখিনি কাটি লওঁ আপোনালোকে ভিডিওটো চাই থাকক মই কেনেকে এইখিনি আচাৰ কৰোঁ কি কি দিওঁ ভিডিওটো শেষলৈকে চাই থাকিব আর এটা এইখানে মোৰ কটা হয়ে গেল ইমানখিনি আছিল জলকিয়া আর এটা মই এইখানে এটা সিসারৰ বটলত ভরাম বটলটো ধুনিয়াকে ধুই রোদত শুকুৱাই থৈছিলোঁ তাত অলপ পানী লাগি থকা নাই যদি বটলটো হেমেকি থাকে জলকিয়াখিনি বেয়া হৈ যোৱাৰ সম্ভাৱনা থাকে বেয়া হৈ যোৱা মানে যাবই বেয়া হয় হেমেকি থাকিবলৈ কেতিয়াও নিদিব বটলটো খুব চাফাকৈ ধুই রোদত ভালদৰে শুকুৱাই ল'ব লাগে মই বয়ামটো ধুনিয়াকে রোদত শুকুৱাই লৈছোঁ আর এটা ইয়াত সাবধানে জলকিয়াখিনি ভরাই দিম তার পাছতে মই তাত তেল নিমখ দিম এতিয়া জলকিয়াখিনি ভরাই লওঁ মই হাতে এতিয়ালৈকে চোৱা নাই ছুৰিখনৰ সহায়ৰে তাত ভরাম এইখিনি এতিয়া ভরাই হৈ গল আর এতিয়া মই ভালকে প্লেট চুরি আর হাতখন সাবধানে ধুই আহোগে বাহিরত তারপর মই ইয়াত তেল দিম এতিয়া ইয়াত প্রথমতে মই অলপমান নিমখ দিম বহুত দিব নালাগে নিমখটো মানে সোৱাদ অলপ অহাকে নিমখ দিছো মই এচামুচ নাই দিয়া আধা চামুচত অকণমান বেছি দিছোঁ আধা চামুচে হৈ যায় ইমানখিনি নিমখ দিছোঁ আর ইয়াতে মই কেঁচা তেল দিম কেঁচা মিঠা তেল দিছোঁ আর দিম ইয়াত অলপমান ভিনেগার ভিনেগার এক চামুচ দিলেই হয় বা নেমু টেঙা দিলেও হয়
ভিনেগার দিলে বহু দিন লৈকে জলকীয়াখিনি ভাল হৈ থাকে নহলে তাত ভেকুৰ আহিব পাৰে কে মই জলকীয়াখিনি চামুচ ভিনেগার দিছো আৰু হিমানখিনি আৰু একো কষ্ট নাই ইয়াত আপোনালোকে ইচ্ছা করিলে কেঁচা আম চুচি দিবও পাৰে তেতিয়াও খাবলে ভাল হয় মই এতিয়ালৈকে দিয়া নাই পাছত হয়তো এটা বটল বেলেগকে ইয়াৰ পৰা জলকীয়া দি বনাম বনালে দেখুৱাম বাৰু তে এইখিনি সাফৰখন দি ভালদৰে লৰাই গোটেইখিনিতে লাগি যোৱাকৈ বটলটো জোকাৰি দিম আৰু হৈ যাব মাজে মাজে ৰ'দত দি থাকিলেই হ'ল বিশেষ একো কৰিব নালাগে এতিয়াতো জলকীয়া সকলোৰে থাকেই মানে জলকীয়া এতিয়া আছে ঘৰত কিন্তু কেতিয়াবা এটা সময় এটা ছিজনত জলকীয়া নাইকিয়া হৈ যায় তেতিয়া এনেকুৱা আচাৰবোৰে বহুত কামত দিয়ে গতিকে জলকীয়াখিনি এনেদৰে থৈ দিবচোন আৰু খায়ো ভাল লাগে ভোট জলকীয়াৰ আচাৰ বহুতৰে প্ৰিয় ভাল লাগে এনেকৈ নিমখ তেলখিনি লাগি যোৱাকৈ বটলটো জোকাৰি লগাই দিছোঁ আৰু এইখিনি মই এতিয়া বটলটো ৰ'দত দি থাকিম দুদিনমান আৰু একো কৰিব নালাগে সিমানেই তেন্তে আজিৰ ভিডিঅ'টো আৰু দীঘলীয়া কৰি নাযাওঁ আপোনালোকৰ আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি নজনোৱাকৈ নাথাকিব আৰু যদি ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত আপোনালোক নতুন তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁ ধন্যবাদ।